নমস্কাৰ বন্ধু, গল্পৰ প্ৰথমতে আপোনালোকক মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম। পুৰাকে পায়স দিবলৈ লৈছে আৰু সৰু সৰু ল'ৰা ছোৱালীখিনি আহি ৰখি আছে, আৰু মোৰ লগৰো আছে, মোৰ লগৰ আৰু দাদাহঁত আছে, দাদাহঁতকো আপোনালোকক দেখাইছোঁ। তোমালোক এয়া আমাৰ গুডু আৰু এয়া আমাৰ দীপু কাকা, এইফালে আমাৰ পল্লৱী আৰু তন্ময়, এয়া আমাৰ অকণি, এয়া এই দুইটা নাম অকণি আৰু এয়া ছোৱালী অকণি আৰু ল'ৰা অকণি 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 সকলো বহি আৰু হৈছে আমাৰ কুঁহি ক'ত গ'ল, এইজনী আমাৰ কুঁহি সকলো পুৰা ফূৰ্তি উৎপন্ন হয় উৎপন্ন হয় দেই তোমাৰ নাম কি?
Aku nggak mau. Kamu mau ke mana? Saya mau ke mana?